নমস্কাৰ বন্ধুসকল, মোৰ চেনেললৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'ত মই আপোনালোকক দেখুৱাম কেনেকৈ আপোনালোকৰ IRCTCত পুৰণা পাছৱৰ্ডটো চেঞ্জ কৰি তাত নতুন পাছৱৰ্ড এটা লগাব পাৰে। ভিডিঅ'টো যদি ভাল লাগে তেতিয়াহ'লে লাইক কৰিব, কিবা সুধিব থাকিলে কমেণ্ট কৰিব। সো আহক পোনপ্ৰথমে IRCTCৰ এপছটো ইয়াৰ পৰা অপেন কৰি লৈছোঁ। ইয়াতে অ'কে কৰিব। ৰাইট টপ কৰ্নাৰত লগইন অপশ্যন দি আছে, ইয়াতে ক্লিক কৰিব। ইয়াতে 4 ডিজিট পিন এণ্টাৰ কৰিব লাগিব। অনলাইন ট্ৰেইন বুকিঙৰ কাৰণে IRCTC একাউণ্ট এটা কেনেকৈ খুলিব লাগে যদি চাব খুজিছে তেতিয়াহ'লে মোৰ এই ইউটিউব চেনেলত ভিডিঅ' অলৰেডি আপলোড কৰা আছে। আই বটনত ক্লিক কৰি আপুনি ভিডিঅ'টো চাব পাৰিব। সো ইয়াতে মই 4 ডিজিটৰ পিন এণ্টাৰ কৰি লওঁ। আৰু ইয়াতে মই কেপচা টাইপ কৰি লওঁ। তাৰপিছত লগইন অপশ্যনত ক্লিক কৰিম। লগইন কৰাৰ লগে লগে আপোনাৰ মোবাইলৰ স্ক্ৰীনত এই পেজ অপেন হ'ব। ইয়াতে আপোনাৰ মাই একাউণ্টত ক্লিক কৰিব। তাৰপিছত চেঞ্জ পাছৱৰ্ডত ক্লিক কৰিব। ইয়াতে ফাৰ্ষ্ট বক্সত আপোনাৰ পুৰণা পাছৱৰ্ডটো টাইপ কৰিব লাগিব। ছেকেণ্ড বক্সত আপুনি দিব খোজা নতুন পাছৱৰ্ডটো আপুনি ইয়াতে টাইপ কৰিব লাগিব। আৰু থাৰ্ড বক্সত আপুনি ইয়াতে নতুন পাছৱৰ্ডটো আকৌ এবাৰ কনফাৰ্মেশ্যনৰ কাৰণে টাইপ কৰিব লাগিব। আৰু ইয়াতে লিখা আছে আপোনাৰ পাছৱৰ্ডত মিনিমাম 8 কেৰেক্টাৰ্ছ থাকিব লাগিব আৰু মেক্সিমাম 15 কেৰেক্টাৰ্ছলৈকে আপুনি দিব পাৰিব। আৰু লগতে এটা কেপিটেল লেটাৰ আৰু এটা স্মল লেটাৰ লাগিব। আৰু লগতে নিউমাৰিক ডিজিট মানে নাম্বাৰ এটা থাকিব লাগিব। সো ফ্ৰেণ্ডছ, ইয়াতে মই ফাৰ্ষ্ট বক্সত মোৰ পুৰণা পাছৱৰ্ডটো টাইপ কৰিলোঁ। ছেকেণ্ড আৰু থাৰ্ড বক্সত মই মোৰ নতুন পাছৱৰ্ডটো টাইপ কৰিলোঁ। আৰু নেক্সট ইয়াতে ছেভ অপশ্যনত ক্লিক কৰিব লাগিব। ইয়াতে লিখা আছে your password has been changed successfully. We are redirecting you to login screen. Please log in again. সো ইয়াতে অ'কে কৰিব লাগিব। এতিয়া ক্ৰিয়েট কৰা নতুন পাছৱৰ্ডটো আপুনি ইয়াতে টাইপ কৰি ল'ব লাগিব। সো মই ইয়াতে নতুন পাছৱৰ্ড টাইপ কৰি ল'ম। তাৰপিছত ইয়াতে কেপচা এণ্টাৰ কৰিব লাগিব। নেক্সট ইয়াতে লগ ইন কৰিব। নেক্সট আপোনাৰ মোবাইলত এই পেজ অপেন হ'ব। ইয়াতে 4 ডিজিটৰ নাম্বাৰ এণ্টাৰ কৰিব লাগিব, যিটো আপুনি একাউণ্ট ক্ৰিয়েট কৰাৰ সময়ত জেনেৰেট কৰিছিল। সো ইয়াতে মই 4 ডিজিট পিন এণ্টাৰ কৰিলোঁ। তাৰপিছত ছাবমিট কৰিম। আৰু ইয়াতে লিখা আছে প্লিজ ৰিমেম্বাৰ টু কিপ ইউৰ পিন ইন ছেফ প্লেচ ফৰ ফিউচাৰ ইউজ। পাছৱৰ্ডৰ লগতে আপুনি এই 4টা পিনো মনত ৰাখিব লাগিব। সো ইয়াতে অ'কে কৰিব লাগিব। অ'কে কৰাৰ পিছত আপোনাৰ পুৰণা পাছৱৰ্ডটো চেঞ্জ হৈ কেনে নতুন পাছৱৰ্ড আপোনাৰ ইয়াতে ক্ৰিয়েট হৈ গ'ল। সো ফ্ৰেণ্ডছ, আশা কৰি ভিডিঅ'টো আপোনালোকৰ কাৰণে হেল্পফুল হ'ব। যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব আৰু যদি কিবা সুধিব লগা থাকে কমেণ্ট বক্সত সুধিব পাৰে। মোৰ ইউটিউব চেনেল নতুন হয়, সেইটো কাৰণে ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিব, যাতে মই ভিডিঅ' আপলোড কৰাৰ লগে লগে ন'টিফিকেশ্যন পাই যায়। সো নেক্সট ভিডিঅ'ত আকৌ লগ পাম। ভিডিঅ' চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।